CUET 2022 PG Common University Entrance Test 2022 Post Graduate এই যে পরীক্ষা আছে এই পরীক্ষাসমূহ তোমালোকৰ NTA অনুষ্ঠিত কৰিব আৰু এই যে পরীক্ষা আছে পরীক্ষা অনলাইন মাধ্যমত অনুষ্ঠিত কৰা হ'ব গটিকে এই ভিডিওটোত মই তোমালোকক লাইভ দেখাই দিম যে তোমালোকৰ যে পরীক্ষাৰ প্ৰক্ৰিয়া আছে পরীক্ষাৰ প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ হ'ব তোমালোকে কেনেকৈ লগইন কৰিব লাগিব তোমালোকে কেনেকৈ এনসাৰসমূহ কৰিব লাগিব তোমালোকৰ কোৱেশ্চন পেপাৰখন কেনেকৈ আহিব লগতে তোমালোকৰ যদি অপচন সিলেক্ট কৰোতে ভুল হৈ গল তেতিয়া হলে পিছত হেতু ক্লিয়াৰ কৰি কিনে নতুনকৈ কেনেকৈ শুদ্ধ উত্তৰটো কৰিব পাৰিবা সকলো বিলাকৰ বিষয়ে খুব ধুনীয়াকৈ এই ভিডিওটোত মই তোমালোকক দেখাই দিম গতিকে আশা কৰিছো তোমালোকক এই ভিডিওতে কিছু পৰিমাণে হলো উপকৃত কৰিব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদি হে তোমালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়া অনুগ্ৰহ কৰি তোমালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিওটো তোমালোকে যিমান পাৰা হিমান শেয়াৰ কৰিবা তোমালোকৰ যিমান বিলাক WhatsApp গ্ৰুপ আছে Facebook গ্ৰুপ আছে সকলোতে শেয়াৰ কৰিবা কাৰণ তোমালোকৰ যি পৰীক্ষা আছে পৰীক্ষা কেনেকৈ অনুষ্ঠিত হ'ব গোটেই প্ৰচেছটো সাবমিট কৰালৈকে মই তোমালোকক দেখাই দিম গটিকে ভিডিওটো আৰম্ভণিৰ পৰা হেহলৈকে চাবা গোটেই প্ৰচেছটো লাইভ দেখাই দিয়াৰ আগতে তোমালোকক মই ল্যাপটপৰ স্ক্ৰিনত নিয়াৰ আগতে তোমালোকৰ যিটো পৰীক্ষা আছে পৰীক্ষাটো কেনেকৈ অনুষ্ঠিত হ'ব তাৰ এটা সম্যক ধাৰণা দিবৰ বাবে মই চেষ্টা কৰিছো তোমালোকৰ যিটো পৰীক্ষা আছে পৰীক্ষাটো তোমালোকৰ কম্পিউটাৰত হ'ব তোমালোকৰ যিটো এক্সাম চেণ্টাৰ থাকিব এক্সাম চেণ্টাৰ বিলাক হেইবিলাক চেণ্টাৰত দিয়া হ'ব য'ত তোমালোকৰ কম্পিউটাৰ ফেচিলিটিজ আছে গটিকে তাত তোমালোকে যাব লাগিব তোমালোকে এতিয়া কেনেকৈ গম পাবা যে তোমালোকে কোনটো চেণ্টাৰত পৰিছা তোমালোকৰ যিখন এডমিট কাৰ্ড থাকিব সেই এডমিট কাৰ্ডখনত লিখাই থাকিব যে তোমালোকৰ পৰীক্ষা চেণ্টাৰটো কি হয় সেই চেণ্টাৰটোত তোমালোকে যাব লাগিব সেই চেণ্টাৰটোত তোমালোকৰ কি থাকিব কম্পিউটাৰ থাকিব ইন্টাৰনেট কানেকচন থাকিব গতিকে তোমালোকে এডমিট কাৰ্ডখন উলাই লৈ তোমালোকৰ যিটো এক্সাম চেণ্টাৰ থাকিব চেণ্টাৰটোত এক্সাম চেণ্টাৰটো ডিটেইলছ ইনটি লৈ ল'বা যে কোড আছে আসলতে এক্সাম চেণ্টাৰটো যাতে পৰীক্ষাৰ দিনা কোনো ধৰণৰ কনফিউজন ক্ৰিয়েট নহয় গতিকে এতিয়া তোমালোকক মই ল্যাপটপৰ স্ক্ৰিনত লৈ যাব বিচাৰিছো ল্যাপটপৰ স্ক্ৰিনত লৈ যায় তোমালোকক মই গোটেইখিনি প্ৰক্ৰিয়া এতিয়া লাইভ দেখাই দিম এতিয়া সব তোমালোকে যেতিয়া পৰীক্ষা দিবৰ বাবে ডেস্কটপ বা ল্যাপটপৰ আগত বহিবা তোমালোকৰ যিটো এক্সাম চেণ্টাৰ থাকিব এক্সাম চেণ্টাৰত তোমালোকৰ আগত এনেকুৱা এটা উইন্ডো খোলাই থাকিব ঠিক আছে ইয়াত তোমালোকৰ যিটো ইউজাৰ নেম দিব লাগিব আৰু ইয়াত তোমালোকৰ যিটো পাছৱৰ্ড আছে পাছৱৰ্ডটো দিব লাগিব ইয়াত তোমালোকৰ যিটো ইউজাৰ নেম হ'ব হেতু তোমালোকৰ এডমিট কাৰ্ডত দিয়া থাকিব এটো তোমালোকৰ ৰোল নম্বৰটোই হ'ব পাছৱৰ্ডটো তোমালোকৰ যিটো এক্সাম চেণ্টাৰ আছে এক্সাম চেণ্টাৰে তোমালোকৰ পৰীক্ষা আৰম্ভ হোৱাৰ 5 মিনিট মান আগতে ইয়াত তোমালোকক কৈ দিব তোমালোকে ইয়াত টাইপ কৰি কিনে বহাই দিব লাগিব তাৰপিছত ইয়াত যেটো লগইন অপচন আছে তাৰপিছত তোমালোকে লগইন কৰিব লাগিব এতিয়া চোৱা লগইন যেতিয়া কৰিবা লগইন কৰাৰ পিছত এনেকুৱা ধৰণৰ তোমালোকৰ আগত এটা ইম্পৰ্টেন্ট ইনষ্ট্ৰাকচন আহিব ইয়াত লিখাই থাকিব তোমালোকৰ যে প্লিজ ৰিড দা ইনষ্ট্ৰাকচন কেয়াৰফুলি এতিয়া ইনষ্ট্ৰাকচনসমূহত তোমালোকে যিখিনি কথা ক'ব জানিব লাগে সেইখিনি মই তোমালোকক অলপ কৈ দিব বিচাৰিছো এতিয়া তোমালোকে যেতিয়া এনসাৰ কৰিব যাবা এনসাৰ কৰিব যাওতে তোমালোকৰ উইন্ডোৰ এইটো সাইডত চোৱা এইটো সাইডত তোমালোকৰ যিমান গিটা প্ৰশ্ন থাকিব প্ৰশ্ন গিটাত এই কালাৰ গিটা তোমালোকে পাবা এতিয়া তোমালোকৰ কোৱেশ্চন গিটাত যদি এইটো কালাৰ আছে এক নম্বৰৰ যিটো ঘৰ আছে এনেকুৱা ধৰণত আছে তেতিয়া হলে এই যি প্ৰশ্ন আছে সেই প্ৰশ্ন নম্বৰ গিটা তোমালোকে এতিয়ালৈকে ভিজিটে কৰা দুই নম্বৰ যদি এনেকুৱা ধৰণৰ কালাৰ থাকে এনেকুৱা ধৰণৰ ঘৰ থাকে তেতিয়া হলে কি হ'ব তোমালোকে কোৱেশ্চনটো ভিজিট কৰিলা কিন্তু সেই কোৱেশ্চনটোৰ এনসাৰটো তোমালোকে দিয়া নাই তোমালোকে যদি মোৰ লগত ডাইৰেক্ট কন্টাক্ট কৰিব বিচাৰা তোমালোকৰ মনত যদি কিবা প্ৰশ্ন আছে এই যে CUET আছে পৰীক্ষাৰ যেটো প্ৰচেছৰ ওপৰত তেতিয়া হলে তোমালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিব পাৰা ফলো কৰি প্ৰশ্ন সুধিব পাৰা মই বৰ্তমান তোমালোকে ইনষ্টাগ্ৰাম আইডি ডিসপ্লেত দেখি আছে লিংকটো ডেসক্ৰিপচন বক্সত দি থৈছো গতিকে তোমালোকে মোক ফলো কৰিবা ফলো কৰি লৈ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰিবা যদি প্ৰশ্ন এতিয়াও নাই পিছত যদি কেতিয়াবা প্ৰশ্ন সুধিব লগা থাকে তেতিয়া হলে ফলো কৰি থৈ দিলে তেতিয়া প্ৰশ্ন সুধিব পাৰিবা ইয়াৰ পিছত তোমালোকৰ যদি গ্ৰীন আহে তেতিয়া হলে তোমালোকে সেই প্ৰশ্নৰ যি উত্তৰ আছে উত্তৰটো তোমালোকে দিছা মই তোমালোকক পিছত দেখাই দি আছো যে যদি হে তোমালোকে গম পালা যে তোমালোকে এনসাৰ কৰিছা কিন্তু ভুল হ'ল তেতিয়া হলে এটো কেনেকৈ শুদ্ধ কৰিব লাগিব হেতু মই পিছত দেখাই দিম 4 নম্বৰৰ যেটো কালাৰ আছে 4 নম্বৰত থকা কালাৰটো আহে তেতিয়া হলে তোমালোকে কোৱেশ্চনৰ এনসাৰটো কৰা নাই কোৱেশ্চনটো মাৰ্ক কৰা নাই মাৰ্ক কৰি থৈ দিছা মই গোটেই গিটা দেখাই দিম ইয়াত যে গিটা কালাৰ আছে সেই গিটা কেনেকৈ কি বুজাই মই তোমালোকক লাইভ দেখাই দি আছো অলপ পিছত তাৰপিছত তোমালোকে কি কৰিছা এই যদি কোৱেশ্চনটো যদি এইটো কালাৰ দিয়াই থাকে তেতিয়া হলে তোমালোকে বুজিবা যে তোমালোকে কোৱেশ্চনটো কৰিছা কিন্তু তোমালোকে কনফিউজনত আছে যে উত্তৰটো হয় নে নহয় গতিকে হেতু মাৰ্ক ফৰ ৰিভিউৰ কাৰণে থৈ দিছা পিছত এইবিলাক অপচন আছে এই অপচন বিলাক তোমালোকক মই যেহেতুকে লাইভ দেখাই দিম তাত মই বুজাই দিম তাৰপিছত তোমালোকে ইয়াত যেটো টিক থাকিব প্ৰসিডত জাস্ট ক্লিক কৰিব লাগিব এতিয়া চোৱা মই যে তোমালোকক কৈছিলো যে ইটো সাইডত তোমালোকৰ কোৱেশ্চন বিলাক আহিব কোৱেশ্চনৰ নাম্বাৰৰ এগেইনষ্ট এই কালাৰ গিটা আহিব ইয়াত চোৱা তোমালোকে এই কালাৰটো এক নম্বৰ কোৱেশ্চনটোৰ এনসাৰ মই যেহেতুকে এতিয়ালৈকে কৰা নাই ইয়াত কি লিখি আছে নট এনসাৰ্ড বুলি আছে
তাৰপিছত এই 1 নম্বৰ কুৱেশ্যনটো যেহেতুকে মই কৰা নাই বাকি কেইটা কুৱেশ্যন মই ভিজিটে কৰা নাই তাৰ কাৰণে এইটো আছে ইয়াত 99টা কুৱেশ্যন দিয়া আছে জিৰোটা কুৱেশ্যনৰ মই এনসাৰ কৰিছো যেহেতুকে এনসাৰ মই দিয়াই নাই মাৰ্ক ফৰ ৰিভিউ এটা কৰা নাই এতিয়া চোৱা তোমালোকৰ যিখন উইন্ডো থাকিব উইন্ডোখনত তোমালোকৰ নামটো ইয়াত থাকিব ঠিক আছে এক্সাম নেমটো ইয়াত চোৱা ইউজিসি নেট বিলি আহিছে কিন্তু তোমালোকৰ কি থাকিব কমন ইউনিভাৰ্সিটি এন্ট্ৰেন্স টেষ্টৰ যি কোড আছে এই কোডটো থাকিব ইয়াত সাবজেক্ট নেমটো থাকিব আৰু তোমাৰ পৰীক্ষাৰ বাবে টাইম যিমান থাকিব টাইমটো ইয়াত আহি থাকিব গতিকে টাইমটোৰ বুজি তোমালোকে অলপ লক্ষ্য দিবা ইয়াৰ পিছত তোমালোকৰ এনেকে প্ৰশ্ন আহিব গতিকে মই প্ৰশ্নটো জাস্ট মই তোমালোকক দেখাই দিবৰ কাৰণে হে দেখাইছো তোমালোকক দেখাই দিবৰ কাৰণে হে মই কৰিছো ঠিক আছে ইয়াত ধৰা তোমালোকৰ ইয়াত এটা প্ৰশ্ন আছে প্ৰশ্নটো তোমালোকে পঢ়িলা পঢ়ি কিনে তোমালোকে ভাবিলা যে 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো তোমালোকৰ শুদ্ধ হয় গতিকে তোমালোকে 1 নম্বৰ জাস্ট টিক কৰিব লাগিব এতিয়া চোৱা ইয়াত তলত বিভিন্ন ধৰণৰ কি পাবা তোমালোকে অপচন হ'ব পাবা ইয়াত হৈছে 7 নেক্সট যদি মই কৰো তেতিয়া হলে এই যে কুৱেশ্যনৰ এনসাৰ আছে এই কুৱেশ্যনৰ এনসাৰটো তোমাৰ কৰা হৈ গল 2 নম্বৰ কুৱেশ্যন আহি যাব এইখিনিতে তোমালোকক মই এটা কথা জনাব বিচাৰিছো যে জব ৰিলেটেড ইনফৰমেশন সমূহ যদি তোমালোকে পাব বিচাৰা তেতিয়া হলে মই নতুনকৈ এটা ইউটিউব চেনেল খুলিছো নিকবাৰটা নাম দিছো ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে আই বটনটো বৰ্তমান আহি আছে তোমালোকে সেই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবা তাত জব ৰিলেটেড সকলোবিলাক ইনফৰমেশনে তোমালোকে পাই থাকিবা লগতে ইবেটছালাৰ পৰা অহাবিলি তাত তোমালোকে এটা কমেন্ট কৰি দি দিবা ইয়াত চোৱা 1 এনসাৰ আহি গৈছে ইয়াৰ পিছত 2 নম্বৰ কুৱেশ্যনটো মই কি কৰিব পাৰো 7 মাৰ্ক ফৰ ৰিভিউ মই কেতিয়া কৰিম যেতিয়া ধৰা মই ইয়াত তোমালোকৰ 3 নম্বৰ অপচনটো শুদ্ধ বুলি ভাবিছো কিন্তু অলপ কনফিউজন আছে তেতিয়া মই 7 মাৰ্ক ফৰ ৰিভিউ কৰিব পাৰিম ইয়াত চোৱা তোমালোকৰ এইটো আহি গৈছে ইয়াতে তোমালোকক এটা কথা জনাই থৈছো যে তোমালোকে যদি 7 মাৰ্ক ফৰ ৰিভিউ কৰা তেতিয়া হলে তোমালোকে সেই যে কুৱেশ্যনৰ এনসাৰটো আছে এনসাৰটো তোমালোকৰ ইভালুৱেশ্যনৰ কনসিডাৰ কৰা হ'ব ইয়াৰ পিছত তোমালোকে ধৰা 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো নোৱাৰিলা তেতিয়া হলে তোমালোকে জাস্ট মাৰ্ক ফৰ ৰিভিউ এণ্ড নেক্সট কৰা তেতিয়া কি হ'ব ইয়াত তোমালোকৰ অপচন কেইটা দেখাই থাকিব যে তোমালোকে কোন কেইটা প্ৰশ্নৰ উত্তৰ কৰা নাই বা কেইটা প্ৰশ্নৰ উত্তৰ কৰা নাই ইয়াত চোৱা এইটো মই এনসাৰ কৰিছো ইয়াত মই এনসাৰ কৰিছো কিন্তু মাৰ্ক ফৰ ৰিভিউ বুলি কৰিছো 3 নম্বৰ প্ৰশ্নৰ মই উত্তৰে দিয়া নাই তাৰ পিছত ধৰা মই 4 নম্বৰ প্ৰশ্নটো দিলো ইয়াত মই 7 নেক্সট কৰিলো এনেকে মই কৰিলো কৰাৰ পিছত ধৰা মই গম পালো যে 4 নম্বৰ যেটো প্ৰশ্নৰ উত্তৰ আছে 4 নম্বৰ প্ৰশ্নৰ উত্তৰটো মোৰ ভুল হ'ল তেতিয়া তোমালোকে জাস্ট ক্লিয়াৰত ক্লিক কৰিবা ক্লিয়াৰত ক্লিক কৰাৰ পিছত তোমালোকৰ অপচনসমূহ নোহোৱা হ'ব 3 নম্বৰ অপচনটো শুদ্ধ উত্তৰ তাৰ কাৰণে তোমালোকে 3 নম্বৰ ক্লিক কৰি কিনে সেভ এণ্ড নেক্সট কৰিবা এনেকে তোমালোকে কি কৰিব লাগিব গোটেই কেইটা প্ৰশ্নৰ উত্তৰ কৰিব লাগিব ইয়াত তোমালোকৰ সময়টো চাই থাকিবা এতিয়া নেক্সট তোমালোকে ধৰা এনসাৰ কৰিলা এনসাৰ এতিয়া চোৱা এনেকে তোমালোকে গোটেইকেইটা প্ৰশ্নৰ উত্তৰ কৰিলা এহটা প্ৰশ্ন থাকিব তোমালোকে জানাই এতিয়া ধৰা মই 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো কৰা নাই তোমালোকে গোটেইকেইটা ইয়ালৈকে আহিলা আহিকিটা এতিয়া তুমি গম পালা যে এই জিনকেইটা আছিল এইকেইটা মাৰ্ক ফৰ ৰিভিউ কৰিছিলা তোমালোকে এনসাৰ কৰা নাছিলা এতিয়া তোমালোকে নেক্সট কৰি থকাতকৈ জাস্ট এই যে কুৱেশ্যন থাকিব এই কুৱেশ্যনটো জাস্ট ক্লিক কৰিবা তোমালোকৰ সেই কুৱেশ্যনটোলৈকে ৰিডাইৰেক্ট হ'ব ডাইৰেক্ট এই কুৱেশ্যনটোত আহিব পাৰিবা তাৰছত গম পালা যে ইয়াৰ ডটটো তোমাৰ চাৰি হয় তেতিয়া হলে ইয়াত কৰিবা নেক্সট সেভ কৰিবা এতিয়া তুমি যে মাৰ্ক ফৰ ৰিভিউ কৰিছিলা তাতো কুৱেশ্যনটোত তোমালোকে যদি ক্লিক কৰা তেতিয়া হলে এইটো আহি যাব তোমালোকে যদি চেঞ্জ কৰিব বিচাৰা তেতিয়া হলে ইয়াত আকৌ তোমালোকে চেঞ্জ কৰিব পাৰিবা 7 নেক্সট কৰিব লাগিব তাৰ পিছত ঠিক আছে আৰু তোমালোকে যদি মাৰ্ক ফৰ ৰিভিউ 7 মাৰ্ক ফৰ ৰিভিউ কেইটা তোমালোকে যদি সেভ নকৰা তাৰ পিছতো হেকিটা কিন্তু ইভালুৱেট কৰা হ'ব তাৰপিছত যেতিয়াই তোমালোকৰ পৰীক্ষা এনে ধৰা তোমালোকৰ এহটা প্ৰশ্নৰ উত্তৰ শেষ হৈ গ'ল তেতিয়া তোমালোকৰ ইয়াত যেটো সাবমিট অপচন থাকিব তোমালোকে সাবমিট অপচনত ক্লিক কৰিব লাগিব এতিয়া এইটো তোমালোকে গম নোপোৱা কিন্তু তোমালোকে যেতিয়া সাবমিট কৰিবা সাবমিট কৰিলে এইটো তোমালোকৰ এক্সাম সামাৰিটো কিন্তু নাহে গতিকে তোমালোকৰ যেটো পৰীক্ষা আছে কমন ইউনিভাৰ্সিটি এন্ট্ৰেন্স টেষ্ট সকলো তাৰ বাবে সকলোকে শুভেচ্ছা দিলো এই ভিডিওটো তোমালোকে যিমান পাৰা হিমান শেয়াৰ কৰিবা কাৰণ সকলোবিলাক তোমালোকৰ বন্ধু বান্ধৱীয়ে যিসকলে এই পৰীক্ষা দিব তেওঁলোকে এই যে লাইভ ডেমো আছে লাইভ ডেমোটো চোৱাটো খুব প্ৰয়োজনীয় কাৰণ পৰীক্ষাৰ আগত নিজে প্ৰস্তুত হৈ যোৱাটো খুব জৰুৰী গতিকে এই ভিডিওটো তিমানে আছিল আশা কৰিছো এই ভিডিওটোৱে তোমালোকক কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদি ভাবা তোমালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়া হলে তোমালোকে এই ভিডিওটো লাইক কৰিবা এই ভিডিওটো তোমালোকৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিবা যদি হে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা ইপাঠশালাত নতুনকৈ আহিছে তেতিয়া হলে অনুগ্ৰহ কৰি তোমালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ ইপাঠশালা ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লবা অন্য এটা ভিডিওত লগ পাম তেতিয়ালৈকে মই যদি কলি যায় এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম